বাইদেউ ভণ্টীসকল আজি মই এই বেলেগ একো নাই সদায় যিবোৰ বনাই থাকোঁ খাই থাকোঁ সেইবোৰে মই অলপ আজি বেলেগকৈ বনাম এয়া হৈছে মুগ দালি আৰু স্কোৱাচ স্কোৱাচ আৰু ধনিয়া পাত কেঁচা জলকীয়া মই পাপৰ দি আজি বনাই দেখাম যি আজি শুকুৰবাৰ হয় নিৰামিষ একদম যিসকল বাইদেউ আমাৰ জয়গুৰু সবকে বলক এইটো মই এতিয়া কাটি ল'ম আৰু দালিটো অকণমান দালি একদম হালকাকৈ ফ্ৰাই কৰি ল'ম তাৰপিছত দালি মই বহাই দিম বহাই দিওঁতে দিওঁতে সেইখিনি মই কোৱাচখিনি মই কুৰাই ল'ম ধুনীয়াকৈ মোক দালি আমাৰ ফ্ৰাই হৈ গ'ল দালিখিনি ধুই কেনে মই বহাই লৈছোঁ এতিয়া মই আন্দাজত নিমখ দিম আৰু সেইখিনি সময়তে মই কোঁৱাচটো কুৰাই ল'ম আদা অকণমান আছিল মই আদা থেতলাই লৈছোঁ ধনিয়াপাত কাটি লৈছোঁ আৰু এয়া পূৰণৰ বাবে মই ৰেডি কৰিছোঁ পাঁচ ফোৰণ শুকান জলকীয়া তেজপাতা এতিয়া মই ঘূৰাই ল'ম আৰু ইফালে ভাজিৰ ভাজিৰ কাৰণে তিতা কৰলা আলু একদম নিমখ পানীৰে মই ভিজাই থৈছোঁ পোয়াজখিনি একদম ঘূৰাই ল'লোঁ এয়া বহুত পানী ওলাইছে এই পানীখিনি মই নিহিৰাই ল'ম পাপৰখিনি মই ভাজি ল'ম আৰু এনেধৰণৰ বনোৱা উদ্দেশ্য এটাই কুঁৱাছ ল'ৰা ছোৱালীবিলাকে নাখায় এতিয়া মই দালি আৰু এয়া মুগ দালি আৰু কুঁৱাচ ধনিয়া পাতৰ লগত বনালে গোন্ধত যোনে নাখায় সিও খাব পাপৰ মই একদম মাজেৰে ফালি লৈছোঁ তেতিয়া তেল কম লাগে তেলে ইমান দাম বাঢ়িছে এক পেকেট তেল এশ সত্তৰ টকা আমাৰ নিচিনা মানুহবোৰো চলিব বহুত কষ্ট দিনে দিনে দাম বঢ়াই আছে মই পাপৰখিনি ফ্ৰাই কৰি ল'লোঁ আপোনালোকে যোনে যোনে মোৰ ভিডিঅ'টো চাই আছে এখেতসকলক অনুৰোধ নিশ্চয় ছাবস্ক্ৰাইবটো কৰিব তেতিয়া ন'টিফিকেশ্যনটো পালে মই আপোনাৰ পৰিবাৰ পৰিবাৰত যাব পাৰিম মই সদায় চেষ্টা কৰিম আপোনাৰ এয়া নতুন ভিডিঅ' ৰেচিপি দিবলৈ Ada dulu kaya sabtu lukia di niat temu aku runtuk Hai waalaikum taubat Waalaikumsalam ya kuasunai man itu mau jali di Didi হালধি দি দিলোঁ ইয়াতে মই মছলা অকণমান ঢালিম ডালচেনি লং এলাচি ধনিয়া চফ এইবিলাক মই গুড়া কৰি লৈছিলোঁ লগতে মই অকণমান ধনিয়া পাতটো দি দিম দালিখিনি ফালে মই আধা সিজা হৈ গৈছে কালাৰৰ বাবে মই অকণমান এয়া শুকান জলকীয়াৰ গুড়াটো দি দিম দেখ লাগিব ধুয়া আবার কিমে এনে খাবার মধ্যে দাইলটা আধা ফুটা কিন্তু গেল মানে দাইলে খাম এর ইয়াতে ঢালি মিলাই লম অ সঁচাকৈ এখাত বৰ ধুনীয়া হৈছে খোৱা খোৱাটো সোৱাদ লাগিবই আপোনালোকে অকণ একবাৰ ট্ৰাই কৰি চাব এতিয়া গম নাপাব এইটো উচিনাকি আছিল ল'ৰা ছোৱালীবিলাকে খাব এতিয়া মই ইয়াতে লাহে লাহেকে এয়া কাপোৰখিনি মই ঢালি দিম এতিয়া ধনিয়া পাতখিনি দি দিম এতিয়া সেইটো নামটো কি দিম মই ভাবি পোৱা নাই আপোনালোকে কমেণ্ট কৰি ক'ব মোৰ মতেতো দালি কোৱাচ বুলি ক'ম আমাৰ দালি একদম ৰেডি হৈ গ'ল আপোনালোকৰ কেনে লাগিছে বাৰু কমেণ্টত ক'ব কাৰণ মই ধুনীয়াকৈ থামেল সজাই কেনে দেখাব নোৱাৰোঁ এয়া মোৰ ডাইৰেক্ট হয় এতিয়া মই ভাজি কিনি ভাজি ল'ম চিঠা কৰলা ভাজি আপোনালোকে কেনে খায় কমেণ্ট কৰি ক'ব মই পিঁয়াজেৰে খাওঁ আজি শুকুৰবাৰ আৰু মই এয়া পুৰণত মই সৰিয়হ দি খাব বহুত ভাল পাওঁ তিতা গৰলা ভাজিটো ইফালে ৰাতিপুৱাৰ পৰাই মই একো খোৱা নাই ভাবিলে অকণমান চায়ে বনাই খাম আৰু আপোনালোকক মই ক'ম সকলোৱে সকলো সহায় কৰিলে নিশ্চয় আগুৱাই যাব পাৰিম আৰু মোৰ এই যে ফেচবুকত বিনামূল্যে বলে লিখা আছে আর পেজত সেই ইউটিউব নিচিনাই বুলি সার্চ করলে আপনাদের পাই যাব ফেসবুক লিঙ্ক দিয়া আছে ইউটিউবর কেড়া ভাজি রেডি দালি কেনে লাগিছে বারো আপনাদের কব নিশ্চয় ধন্যবাদ